السلام عليكم تبتم مباركة طيبة ربي أعوج بك من حمجات الشياطين وأعوذ بك ربي أن يهدرون ربي اشرح لي صدري ويسر لي امري واحلل عقدة من لساني يفقهوا قول ربي زدني علما الحمد لله প্রিয় দর্শক বৃন্দ প্রতিদিনৰ দৰে আজিও আমি আপোনালোকক আমন্ত্ৰণ জনাইছোঁ আহ্বান জনাইছো ইতিমধ্যে আমি ধাৰাবাহিকভাৱে চলাই অহা এই কুৰাণ মজিদৰ অসমীয়া অনুবাদো চৰ্চাৰ ধাৰাবাহিকতাৰ আজিৰ চাৰিশ বিৰাশী নং খণ্ডটিৰ মাজলৈ প্ৰিয় দৰ্শকবিন্দ আমি সদায়ে কৈ আহিছোঁ আমাৰ আহ্বান আমাৰ দাৱাত কেৱল আৰু কেৱল মহান আল্লাহে আমাৰ বাবে সমগ্ৰ মানৱ জাতিৰ বাবে সমগ্ৰ মানৱ জাতিৰ কল্যাণৰ বাবে যিসমূহ কথা বতৰা স্বয়ং আমাৰ সৃষ্টিকৰ্তা তথা প্ৰতিপালকৰ তৰফৰ পৰা আমাৰ প্ৰতি প্ৰেৰিত হৈছে আমি কেৱল আপোনালোকক আমন্ত্ৰণ জনাইছোঁ আল্লাহৰ সেই কথা বতৰাসমূহৰ মাজলৈ আমি পুনৰ আপোনালোকক আহ্বান জনাব বিচাৰোঁ যে প্ৰিয় দৰ্শকবিন্দ আল্লাহৰ দিশলৈ আহ্বান জনোৱাৰ নামত বহুতো রখাল আহ্বান হয়তো আপনার পাব বহুতো আবেগিক আহ্বান হয়তো আপনার পাব আমি আপনার অনুরোধ জানাম প্রকৃততে আহক আমি প্রত্যেক ভেরিফাই প্রকৃততে আল্লাহর কথার মাজলৈ আহ্বান নে আল্লাহর কথার বাহিরর। আন কথা যি কথাসমূহৰ ওপৰত আল্লাহে আমাক অনুমোদন দিয়া নাই তেনে কথা বতৰাসমূহলৈ আহ্বান জনাইছে এই দিশটো যদি আমি বিবেচনা কৰাৰ ক্ষেত্ৰত আমাৰ বিবেকক যদি আমি প্ৰয়োগ নকৰোঁ প্ৰিয়দৰ্শকবিন্দ আৱেগ ভৰা কথা ৰে আমি হয়তো ভ্ৰষ্টতাৰ দিশলৈ যোৱাৰ কোনেও নুই কৰিব নোৱাৰে গতিকে প্ৰিয়দৰ্শকবিন্দ আমি আপোনালোকক দাবী কৰি ক'ব বিচাৰোঁ যে আমাৰ আহ্বান কেৱল আল্লাহৰ কথা পিয়ৰেষ্ট ফৰ্মৰ যিবোৰ আটাইতকৈ বিশুদ্ধ আটাইতকৈ বাস্তৱ আটাইতকৈ সত্য সেই কথা বতৰাসমূহৰ মাজলৈ আমি আপোনালোকক স্বাগতম জনাই ইনচা আল্লাহ আমাৰ আজিৰেই চাৰিশ বিৰাশী নং খণ্ডটি আমি আৰম্ভ কৰিব লৈছোঁ কুৰাণ মজিদৰ ছয়চল্লিছ নং চূৰা আল আফৰ

গৰিষ্ঠ সংখ্যক মনকো মান্য কৰি লৈছে সেই দিশটোৰ প্ৰসংগ মহান আল্লাহে ইয়াত আলোচনা কৰিছে ইয়াৰ আগৰ আয়ত আল্লাহে কৈছে যে ৱামান আদাল্ল যে তেওঁতকৈ আৰু ভ্ৰষ্ট কোন হ'ব পাৰে মিম মাইদৌ মিম দু নল্লাহি সেইসকলৰ মাজৰ পৰা যিসকলে য়াদৌ আহ্বান কৰে মিন দুনিল্লাহি আল্লাহর উপ খুব তীক্ষ্ণভাবে আমি আহ্বান জানাম যাতে আমি খুব গভীরভাবে তীক্ষ্ণভাবে আমি চিন্তা করি প্রতিটো শব্দ মিন দুনিল্লাহি আল্লাহর উপরও হেহে আমি কইছু আল্লাহর দিকলে যান আহ্বান আহি আছে সেই আহ্বানব আমি নিশ্চিতভাবে ভেরিফাই লাগিব যে সেই প্ৰকৃততে আল্লাহৰ কথা হয় নে নহয় আমাৰ বার্তাবাহকে কেৱল আৰু কেৱল কিন্তু আল্লাহৰ কথাহে মানুহৰ মাজত প্ৰচাৰ কৰিছিল যিসমূহ কথা বতৰা এই মহাগ্রন্থ আল পুরাণত সন্নিবিষ্ট হৈ আছে কিন্তু বিষয়বস্তুবোৰ আমি যিহেতু চিন্তা নকৰোঁ সেইভাবে যুগ যুগ ধৰি চলি অহা পরম্পরা ধর্মনীতি আমি যেহেতু খামুচি ধৰি আহি আছো। গতিকে আমি হসা আৰু মিছা পাৰ্থক্য আমি করবা হয়েছো আগুৱাই আহিছে যে পরম্পরাগতভাবে চলি অহা কথাবতরাব প্ৰকৃততে আল্লাহৰ কথা হয় নে নহয় আগুৱাই আহিছে আৰু আল্লাহৰ আর আল্লাহর কিতাবক ফুৰকান হিচাপে ব্যৱহাৰ কৰিছে অৰ্থাৎ সত্য সত্য মিথ্যাৰ পাৰ্থক্যকাৰী হিচাপে ব্যৱহাৰ কৰি সেই দিশবোৰ বিবেচনা কৰিছে তেখেতসকলৰ ওচৰত স্পষ্ট হৈ পৰিছে যে গৰিষ্ঠ সংখ্যকেই আল্লাহৰ দিশলৈ জনোৱা আহ্বান প্ৰকৃততে আল্লাহৰ কথাৰ আহ্বান নহয় আল্লাহৰ কিতাপৰ বিভিন্ন ধৰণৰ আৱেগ ভৰা কথালেহে মানুহক প্ৰকৃততে আহ্বান কৰি থকা হৈছে গতিকে আল্লাহে কুৰাণ মজিদত ব্যৱহাৰ কৰা শব্দটি মীন দু নীলাহি আল্লাহৰ উপৰিও এই দিশটো কিন্তু যথেষ্ট মাৰাত্মক বিষয় আমি একনিষ্ঠ হ'ব লাগিব আল্লাহৰ উপৰিও আমি আন কাৰো কথা শুনিব নোৱাৰিম কাৰো কথা মানিব নোৱাৰিম কাৰো কথাৰ ওপৰত আমি বিশ্বাস আনিব নোৱাৰিম ইমান আনিব নোৱাৰিম কাৰো কথাৰ ওপৰত আমি আমল কৰিব নোৱাৰিম এই দিকট প্রিয় দর্শকবৃন্দ আমি খুব গুরুত্ব সহকারে যাতে এই মিন্দু নিল্লাহ আল্লাহর উপরিও ই কিন্তু আল্লাহর দৃষ্টিত যথেষ্ট ভয়ঙ্কর বিষয় কিন্তু আল্লাহর উপরেও যদি আমি আন কারোবার কথা মান্য হিসাবে নিশ্চিতভাবে কিন্তু আমার উপর বিপদ অনিবার্য হব গতি আমি আশা রাখিম এই দিকব যাতে খুব গুরুত্ব সহকারে আমি বিবেচনা করি আমি চিন্তা চর্চা করো আল্লাহর কিতাবর আধারত গতিকে প্ৰসংগৰ ধাৰাবাহিকতা চলি আহি আছে যে আল্লাহৰ উপৰিও গৰিষ্ঠ সংখ্যক মানুহে যে আহ্বান কৰে আহ্বান কৰে মধ্যস্থতাকাৰী ব্যৱহাৰ কৰে বা আল্লাহৰ উপৰিও এক্স ৱাই যে যাকেই নহওক মান্য হিচাপে যাকেই লওক আমি সদায় কৈ আহিছো আমাৰ বাৰ্তাবাহকসকলে কেৱল আল্লাহৰ কথাহে প্ৰচাৰ কৰিছিল তেখেতসকলৰ কোনো ধৰণৰ ব্যক্তিগত কথা নহয় আমি কিন্তু একেবারে যুগ যুগ ধরি আমি কব কিন্তু বাহকৰ ব্যক্তিগত বিষয়ক আমি আমার দিন ইসলাম হিসাবে আমি গ্রহণ কৰি আছো এই আমি আশা ৰাখিম প্রত্যেকেই যাতে চিন্তা করে যেহেতু মিন নিল্লাহি আল্লাহর উপরেও যদি আমি কাৰোবাৰ কথাক মান্য হিসাবে লওঁ আমার বিপদ কিন্তু অনিবার্য গতি আল্লাহে আৰু আর কোন হব পাৰে মিমমাই। ইদর না ইদরু মিন্দু নিল্লাহ সেই হকলর মাজর পরা যহকলে আল্লাহর উপরিও আহবান করে মাল্লা ইয়াস্থজিী বুল্লাহ ইলা ইওমাল কিিয়া মাটি যহকলক আহবান করে। সি হতে কোনো ধরন জবাব দিবনোয়ারে কিিয়া মতর দিন পর্যন্ত। য কোনো জবাবেই দিবনোয়ারে। বটিকে তেনে মা্য আমি মান্য হিসেবে গ্রহণ করাতু। কিমান ডাঙৰ ভ্ৰষ্টতাৰ বিষয় হ'ব পাৰে যি কোনো জবাবেই দিব নোৱাৰে অথচ আল্লাহে আমাক প্ৰত্যেকটো বিষয়ৰ আমাক জবাব দিয়ে এই দিশবোৰ আমি কুৰাণ মজিদৰ তথ্যৰ আধাৰত আমি বুজাৰ চেষ্টা কৰিব লাগিব আল্লাহে কৈছে গতিকে তেওঁতকৈ আৰু ভ্ৰষ্ট কোন হ'ব পাৰে সেইসকলৰ মাজৰ পৰা যিসকলে আল্লাহৰ উপৰিও আনক আহ্বান কৰে যাক আহ্বান কৰে তেওঁ কিয় মতলৈকে কোনো ধৰণৰ জবাবেই দিব নোৱাৰে আহ্বানৰ কোনো প্ৰত্যুত্তৰেই দিব নোৱাৰে ওহম আন ইহিম গাফিলুন আর হিহত যাক আহ্বান করে হিহত ওয়াহুম আর হিহত দুম ইহতর আহ্বান গাফিলুন তেওঁলোকে গাফিল গমেই নাপায় গতিকে প্ৰসংগৰ সেই ধাৰাবাহিকতাৰ লগত সংগতি ৰাখি পৰৱৰ্তী ছয় নং আয়াত আল্লাহে কৈছে ৱাইজা হুচিৰান নাসু আৰু যেতিয়া ন না আছো মানুহক হাসৰ কৰা হ'ব অৰ্থাৎ মানুহসমূহ একত্ৰিত কৰা হব অৰ্থাৎ কিয় মতৰ দিনটোত গতিকে কৈছো ৱাইজা হুচিৰাণ না আছো কাণ লাহোম আদান সেই দিনটোত কি হ'ব কিয় মতৰ দিনটোত অৰ্থাৎ যিদিনা মানুহক সকলো মানুহক যিদিনা একত্ৰিত কৰা হব কাণুলাহোম তেতিয়া এই যিসকলক আল্লাহৰ উপৰিও আহ্বান কৰিছিল সিহঁত হৈ পৰিব আদা আন শত্ৰু হৈ যাব কিন্তু আজি পৃথিৱীত থাকোতে মান্য হিচাপে যিসকলক গ্ৰহণ কৰিছে কিয় মতৰ দিনা তেওঁলোক কিন্তু যিসকলে আহ্বান কৰিছিল তেওঁলোকৰ শত্ৰু হৈ যাব বি ঐবা দা তিহিম কা ফিৰ আৰু তেওঁলোক কি হ'ব বি ঐবা দা তিহিম ইহঁতে যে পৃথিৱীত থাকোতে গোলামী কৰিছিল ইবাদত কৰিছিল তেওঁলোকৰ কথা ইবাদত কৰি মানি চলিছিল তেওঁলোকৰ কথা আল্লাহৰ উপৰিও কিন্তু মন কৰিব একদম খুব সূক্ষ্মভাৱে মন কৰিব লাগিব আল্লাহৰ উপৰিও আনৰ কথা যে মান্য কৰি লৈছিল মান্য কৰি সেই কথা বতৰাসমূহৰ গোলামী কৰিছিল অৰ্থাৎ সেই মৰ্মে তেওঁলোকে আমল কৰিছিল আল্লাহে কৈছে কিন্তু অগ্ৰাহ্য কৰিব সেইদিনাখন সিদিনা অগ্ৰাহ্য কৰিব আমিতো কোৱা নাই গতিকে প্ৰিয় দৰ্শকবিন্দ যথেষ্ট স্পৰ্শকাতৰ বিষয় এই বিষয়সমূহ আল্লাহৰ উপৰিও আনৰটো আল্লাহৰ দৃষ্টিত আটাইতকৈ ডাঙৰ অপৰাধ গতিকে এই দিশটো আমি সজাগ যদি এতিয়াই নহওঁ তেন্তে আমাৰো কিন্তু বিপদ অনিবাৰ্য হৈ যাব আমি কেৱল মান্য যেহেতু আমি লা ইলাহা ইল্লা আল্লাহ বুলি কই আছো আল্লাহর বাদে আন কোনো মান্য নাই অর্থাৎ আমি কারো কথা মানিব নোৱাৰিম আর একমাত্র আল্লাহর কথা বলে হলে আল্লাহর কথা কেবল কুরআন মজিদ আছে আর বাহিরত কতো আল্লাহর কথা নাই কিন্তু এই দিকটো আমি স্পষ্ট করার চেষ্টা করিছো আখা রাখিছো প্রত্যেকে যাতে নিজর কল্যাণের বাবে এই বিষয়বস্তু সমূহ পৃথিবীত বাঁচি থাকা কালতেই যাতে চিন্তা চর্চা করি। মূল পথলৈ যাতে প্ৰত্যেকেই ঘূৰি আহে তাৰপিছৰ আত্লাহে কৈছে ৱাইজা সেই লোকসকল যিসকলক আল্লাহৰ উপৰিও আনক যিসকলে আহ্বান কৰে আল্লাহৰ উপৰিও আনক যিসকলে মান্য কৰে আল্লাহৰ উপৰিও যিসকলে আনৰ কথাৰ ওপৰতো বিশ্বাস আনে আমল কৰে একেবাৰে স্পষ্ট কৰিব লাগিব প্ৰিয় দৰ্শকবিন্দ বিষয়বস্তু গতিকে তেনে লোকসকলৰ বিষয়ে কৈছে যেতিয়া সিহঁতৰ আগত পাঠ কৰা হয় আমাৰ বাণীসমূহ যেতিয়া সিহঁতৰ আগত পাঠ কৰা হয় বায়েনা টিম একেবাৰে স্পষ্ট বোধগম্য হোৱাকে বুজি পোৱাকে যেতিয়া সিহঁতৰ আগত কাৰ আগত যিসকল লোকে আল্লাহৰ উপৰিও আনক আহ্বান কৰে এই দিশটো কিন্তু আমি এৰি গ'লে নহ'ব আয়াতসমূহত বাৰম্বাৰ সেইবাবে আমি এমফেচাইজ কৰিব বিচাৰি আছো কাৰ কথা কৈ আছে যিসকলে আল্লাহৰ উপৰিও আনক মান্য হিচাপে কৰি লৈছে বা আনৰ কথা শুনে বা আনক আহ্বান কৰে আনক বিচাৰে গোটেই দিশবোৰ কিন্তু তাত ইয়াত সোমাই পৰিব গতিকে সেই লোকসকলৰ আগত যেতিয়া আল্লাহে কৈছে যেতিয়া সিহঁতৰ আগত আমাৰ বাণীসমূহ একেবাৰে বোধগম্য হোৱাকে বুজি পোৱাকে পাঠ কৰা হয় আলহ তেতিয়া সিহঁতে কয় আল্লাহ যি না যিসকলে কাফাৰু যিসকলে অগ্ৰাহ্য কৰিছে অৰ্থাৎ আল্লাহক এককভাৱে আল্লাহৰ কথা বতৰাটো বতৰাক মানি লবলৈ যিসকলে অস্বীকাৰ কৰি আল্লাহৰ উপৰিও আনক আহান কৰিছে বা আনক আনৰ কথাক মান্য হিচাপে লৈছে সেই কেটেগৰীৰ মানুহসকলৰ বিষয়ে আল্লাহে ইয়াত কৈ আছে গতিকে বাস্তৱতাৰ দিশটো আমি চাব লাগিব আমি সদায় কৈ আহিছোঁ আমাৰ সৈতে আয়াতসমূহ আমি তুলনা কৰি চাব লাগিব যে এই এনেধৰণৰ আয়তৰ আওতাৰ ভিতৰত আমি পৰিছো নেকি আমি এককভাৱে কেৱল আল্লাহৰ কথাক মানি চলিছোঁ নে আল্লাহৰ উপৰিও আমি আনক কথাকো আমি মান্য হিচাপে লৈছোঁ এই দিশবোৰ আমি নিজক লৈ আমি চাব লাগিব যিহেতু এই কুৰাণ আমাৰ প্ৰতি নাজিল কৰা গৈছে আমি এই কুৰাণ কেৱল বাৰ্তাবাহকৰ ওপৰত নাজিল হোৱা কথাটো আমি যদি ধৰি ৰাখো তেন্তে কুৰাণে পৰা আমাৰ বাবে কোনো ধৰণৰ কিন্তু ইয়াৰ কাৰ্যকৰিতা আমি কেতিয়াও বিচাৰি নাপাম আল্লাহে আমাৰ প্ৰতি এই কুৰাণ নাজিল কৰাৰ বিষয়ে স্পষ্টভাৱে কুৰাণ মছজিদত বহু জেগাত উল্লেখ কৰিছে এই দিশটো আমি সদায় মনত ৰাখিব লাগিব যে আমাৰ বাবে আমাৰ প্ৰতি নাজিল কৰিছে এই কুৰাণ গতিকে কৈছে সেই লোকসকলৰ আগত যেতিয়া আমাৰ আয়াতসমূহ একেবাৰে বুজি পোৱাকৈ পাঠ কৰা হয় সিহঁতে তেতিয়া কয় আল্লা জীনা কাফাৰু যিসকলে এককভাৱে আল্লাহৰ কথা মানি লোৱাত অস্বীকাৰ কৰিছে অগ্ৰাহ্য কৰিছে লীল হাক্কি লাম্মা যা আহম লীল হাকি যে একবারে এই প্রকৃত বাস্তবতা লম্মা যা আহম অৰ্থাৎ অর্থাৎ সিহঁতে বুজি পাই গৈছে যিহেতু স্পষ্টভাৱে বাইনাথ বুলি কৈ আছে বোধগম্য হোৱাকে বুজি পে যেতিয়া আমাৰ আয়াতসমূহ সিহঁতৰ আগত পাঠ করা হয় তেতিয়া যিসকলে আল্লাহৰ কথাক এককভাৱে মানি লোৱাটোক অস্বীকার কৰিছে বা অগ্ৰাহ্য কৰিছে লীল হাক্কি লাম্মা যা আহোম যে এই চিৰসত্য লাম্মা যেতিয়া যা আহোম সিহঁতৰ ওচৰলৈ আহি গৈছে অৰ্থাৎ এই সত্যটো যেতিয়া সিহঁতে বুজি পাই গৈছে তেতিয়া সিহঁতে কয় যে হাজা শিহেৰুম মুবিন যে এইটো অৰ্থাৎ এই আল্লাহৰ দ্বাৰা নাজিল কৃত কিতাপক দেখুৱাই কৈছে যে হাজা এইটো শিহেৰুম মুবিন একেবাৰে দৃশ্যমান স্পষ্ট চিহৰুন প্ৰতাৰণা ইয়াত কিন্তু আমি চেহৰুণ আমি যাদু বুলি যদি কওঁ আমি বহুবাৰ চৰ্চা কৰিছো যাদুৰ মূল অৰ্থ হৈছে প্ৰতাৰণা কাৰণ মেজিক বা যাদুক যিটো দেখুওৱা হয় সেইটো প্ৰকৃততে নহয় মানুহক প্ৰতাৰণা কৰি দেখুওৱা হয় গতিকে চেহৰুন শব্দই প্ৰকৃততে মূল অৰ্থ হৈছে প্ৰতাৰণা যিহেতু ইয়াত টোতলা পাঠ কৰাৰ বিষয়টো আহিছে গতিকে যেতিয়া সিহঁতৰ আগত আল্লাহে কৈছে আমাৰ বাণীসমূহ স্পষ্টভাৱে বুজি পোৱাকৈ পাঠ কৰা হয় তেতিয়া যিসকলে এককভাৱে এই কথা বতৰাসমূহক বিশ্বাসত লব বিচৰা নাই তেওঁলোকে কয় প্ৰকৃত সত্য তেওঁলোকে বুজি পোৱাৰ পাছত তেওঁলোকৰো উপায়ন্তৰ হৈ ক'বলগীয়া একো কথা নাই তেতিয়া তেওঁলোকে কয় হা যা চেহেৰম মবিন এইটো এইখন একবারে এই কথা বতরাব দৃশ্যমান স্পষ্ট প্রতারণার কথা যেহেতু ইয়াত একত্ববাদৰ কথা আহিছে আর মিন দো বুলি লগে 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 বিষয়বস্তু কিন্তু বহুত্ববাদলৈ যায়গৈ এই দিশটো আমি বাস্তৱতা বাস্তবতা প্ৰিয় প্রিয় দর্শকবিদ আমি লাগিব মিন দু নীল যেতিয়া আল্লাহর যাব যেটা হয়ে যাবে সিঙ্গুলার হয়ে নাথাকেপ্লুড়ালে গুছি যাব প্লুলে গুছি যার অর্থই হয়েছে যে বহুত্ববাদ গতিণ এককভাবে আল্লাহর কথা যী মানি লবলে অস্বীকার করে আল্লাহর কথাক এককভাবে অগ্রাহ্য করে লোকসকলে সিহতর আগত একবারে আল্লাহর বাণী স্পষ্ট হয়ে যায় সিঁতর আগত পাঠ করে কয়ে যে না এই কথা বতরবর প্রকৃত একবার স্পষ্ট প্রতারণা এককভাবে আল্লাহর কিতাব নহব মন করবো কি কয়ে আছে হা মুবিন এই কুড়াণ হাজা বুলি বলে এই কুড়াণক আছে শেহরুম মুবিন স্পষ্ট কি প্রতারণা গতিকে প্রিয় দর্শকবৃন্দ সব বহুতো দিক কিন্তু আমার চিন্তা করার অবকাশ আছে বারম্বার দু মিনীল্লাহি এই আমি খুব ভাল ধরণে লাগিব আল্লাহর উপরেও আল্লাহর উপরে অর্থাৎ আল্লাহক অস্বীকার করা আল্লাহক নমনা কথা হাই নাই আল্লাহক তো মানে আল্লাহ আল্লাহর জায়গা আছে তার মিন দু নীল্লাহি আল্লাহর উপরেও আনের কথা মান্য করে ল না থাকে হয়ে নাথা বাদলয়। পৰিৱৰ্তন হৈ যাব আৰু বহুত্ব বাদেই হৈছে আল্লাহৰ দৃষ্টিত সৰ্বাত্মক অপৰাধ আটাইতকৈ ডাঙৰ অপৰাধ এই দিশবোৰ প্ৰিয়দৰ্শকবিন্দু আমি বুজাৰ চেষ্টা কৰিব লাগিব আৰু যিসকলে একনিষ্ঠভাৱে আল্লাহৰ কিতাপ এককভাৱে মানিবলৈ অস্বীকাৰ কৰে তেওঁলোকে কয় যে এইবোৰ প্ৰতাৰণা নহ'ব হয় এককভাৱে নহ'ব আল্লাহৰ কিতাপ বুজিবৰ বাবে আমি বাহিৰৰ আনে কোৱা কথা বতৰাসমূহো যেতিয়া ইয়াৰ লগত আমি সাঙুৰি ল'ম তেতিয়াহে আমি আল্লাহৰ কিতাপ বুজিম এনেধৰণৰ কথা কোৱা মানুহৰ অভাৱ নাহে তাৰপিছত আইতাত আল্লাই কৈছে অথবা সিহঁতে কি কয় নেকি ইফতাৰা হু হু দি এই কিতাপক বুজাইছে কুৰাণক বাৰ্তাবাহকৰ বিষয়ে কৈছে অথবা সিহঁতে কয় নেকি যে ইফতাৰা হু এই কিতাপক তেওঁ নিজে ৰচনা কৰি আনিছে নিজে লিখি আনিছে নিজে বনাই বনাই কৈছে এনেদৰে সিহঁতে কয় নেকি আল্লাহে কৈছে উল চাওক আমি ইয়াৰ আগৰ খণ্ডতো কৈছোঁ কুৰাণ মছজিদ আমি খুব তীক্ষ্ণভাৱে চাব লাগিব আল্লাহৰে প্ৰশ্ন থাকে আল্লাহৰে কিন্তু উত্তৰ থাকে বহু সময়ত বাৰ্তাবাহকৰ দ্বাৰা উত্তৰ দিয়াই বা বহু সময়ত আল্লাহ চুভান এটালাই নিজেই তাৰ উত্তৰ দিয়ে এই দিশবোৰো কিন্তু আমি কুৰাণ মছজিদ অধ্যয়নৰ সময়ত আমি লক্ষ্য কৰি যাব লাগিব ইয়াত প্ৰশ্ন কৰিছে আম ইয়াকো লো না অথবা সিহঁতে কয় নেকি ইফতাৰাহু হু দি এই কুৰাণক বুজাইছে এই কুৰাণৰ কথা বতৰাবোৰ তেওঁ নিজে ৰচনা কৰিছে তেওঁ লিখি আনিছে বুলি সিহঁতে কয় নেকি কল আল্লাহে উত্তৰত ক'বলৈ কৈছে কল বাৰ্তাবাহকক কৈছে বাছিৰ ৰিচালতৰ দায়িত্ব বহন কৰা জনক আল্লাহে কৈছে কল তুমি কৈ দিয়া ইন ইফ তাৰাই টু হু ক'বলৈ কৈছে যদি মই ইয়াক ৰচনা কৰিলোহেঁতেন ফালা তাম তেতিয়া তোমালকে কোনো ক্ষমতা রাখবা হতে লি মূর কোনো ক্ষেত্রতে তোমালোকে মোক বসাব ন তাম তামলিকুনা অর্থাৎ তোমালোকে ক্ষমতা রখার কথা অর্থাৎ আল্লাহরপরা লি মোর বার্তা বাহক কবলে কিন্তু তুমি কই দিয়া সিহতে কয় নাকি যে এই কিতাব তুমি রচনা করে আনিছা বলে সিঁতে কয় নেকি তে তুমি কুয়া ইনিফ তারাই তুহু যদি মই এইখনক নিজে রচনা করল হেতেন ফালা তাম লি কুণ আলি তো তোমালে মোর প্রতি কোনো ধরণের ক্ষমতা রাখবাহ মীনাল্লাহি আল্লাহর কোনো ক্ষেত্রতে অর্থাৎ পৰা তোমালকে মোক কেউ বসাব নেন হুয়া আলামু তেখেতে খুব ভাল ধৰণে জানে আল্লাহ তেখেতে খুব ভাল ধৰণে জানে বিমা তুফি দু না ফিহি যে তোমালোকে কি কয় ফুৰিছা এই যে কথা বতৰা বৰ হিহত তেও নিজে ৰচনা কৰিছে বা আল্লাহৰ কিতাব হন্দৰভত জি হমু কথা হিহতে মানুহৰ আগত কয় ফুৰিছে প্ৰচাৰ কৰি ফুৰিছে ইয়াত কৈছে হোৱা আলামু আল্লাহে ভাল ধৰণে জানে হোৱা দি আল্লাহক কৈছে ভাল ধৰণে জানে বীমা দুফি দু না এই বিষয়ক লৈ তোমালোকে যে কি কৈ ফুৰিছা কি কৰি ফুৰিছা কি কৈ ফুৰিছা এই বিষয়ে কিন্তু আল্লাহে ভালকে জানে কাফা বিহি শ্বাহিদান কৈছে এই সন্দৰ্ভত কাফা বিহি শ্বাহিদান এই বিষয়ত সাক্ষীর যথেষ্ট কাফা বাই নি মাজত ৱা বাই নাকুম আর তোমালোকৰ মাজত তোমালোকে অপবাদ দিছা মোক কৰি রচনা করে আনিছ দিশটো আহিছে ইয়াত গতিকে কৈছে যে যদি মই ইয়াক ৰচনা রচনা আনিলোহেঁতেন তেতিয়া তোমালোকে মোক আল্লাহর পৰা তিল মানুষ কোনো ধৰণে তোমালোকে মোক বচাব নিলেন আর কইছে যে তেখেতে খুব ভাল ধরনে জানে আল্লাহে বিমা তুফিদুনা দু ফিহি এই বিষয়টুক লো তোমাল কি কই ফুড়িছা সেই বিষয়ে আল্লাহে ভালকে জানে তাফা বিহি শাহিদান যথেষ্ট বিহি এই বিষয়টুক লৈ শাহিদান সাক্ষী আল্লাহর সাক্ষীয়ে যথেষ্ট বাইনি মোর মাজত ও বাই নাকুম আর তোমালোকর মাজত আল্লাহর সাক্ষীয়ে যথেষ্ট ও হুয়া গফুর রহিম তাকে পরম ক্ষমাহীল আর পরম দয়ালু গতিকে প্রিয় দর্শকবৃন্দ আল্লাহর এই যে যোরা নাম থাকে ইয়াত আল গফুৰ আল রহিম এই জোরা নামব বিষয়বস্তুর সত্য জোরা নামৰো কিন্তু এটি নিৰ্দিষ্ট এটি বিশেষ অর্থ বহন কৰে ক'ত কি জোৰাডাম কুৰাণ মছজিদত ব্যৱহাৰ কৰা গৈছে তেওঁলোকক কৈছে যে তোমালোকে যে মোৰ নামত যি অপবাদ আনিছা মই ৰচনা কৰিছো বুলি যদি মই ৰচনা কৰিলোহেতেন তোমালোকে তোমাক আল্লাহৰ পৰা কোনেও বচাব নোৱাৰিলা হেতেন আল্লাহে কিন্তু ভাল ধৰণে জানে এনেধৰণৰ কথা বতৰাৰে প্ৰকৃততে ৰিচালতৰ দায়িত্ব পালন কৰি তেওঁলোকক সাৱধান কৰিছে সেইবাবে কৈছে ৱাহ আল গফুৰ তেখেত কিন্তু পৰম ক্ষমা আহিল যদি তোমালোকে চিন্তা কৰা কৰা বুজা যদি বুজা আল্লাহে কিন্তু পৰম ক্ষমা আহিল আল্লাহে কিন্তু ক্ষমা কৰি দিব আৰু ৰাহিম তেখেত কিন্তু পৰম দয়াল গতিকে এই জোৰা নামসমূহো আমি কিন্তু খুব বুজাৰ চেষ্টা কৰিব লাগিব আমি বিভিন্ন আয়তৰ সৈতে পৃথকে পৃথকে আল্লাহৰ গুণগত যি দুটি দুটিকৈ সাধাৰণতে দেখিব জোৰা নাম লগোৱা থাকে এই জোৰা নামৰ সেই আয়তৰ সৈতে কিন্তু প্ৰাসংগিকতা থাকে এই দিশবোৰো কিন্তু আমি প্ৰিয় দৰ্শকবিন্দু আমি বুজাৰ চেষ্টা কৰিব লাগিব তাৰ পাছত আল্লাহে পুনৰ আদেশ কৰি কৈছে যে কল কোৱা বাৰ্তাবাহকক কৈছে কুল কোৱা মা কোনটো বিদ আন মিন মিৰ খুব এক বুঝবল খুব এক গুরুত্বপূর্ণ আয়াতত আমি প্রবেশ করেছো ইয়াত কৈছে বার্তাবাহক যে তুমি কুয়া কুল মা কোনো বিদান যে মই বিদান মই কোনো নতুন নহয় মই কোনো এক্সেপশনেল নহয় মিনাল রুসুলি বাৰ্তাবাহক যে আহিছে আল্লাহে মনোনীত কৰিছে তেনে বাৰ্তাবাহক সকলৰ দৰেহে হে এজন মই কোনো কিন্তু বিধান পৰাই বিদাত শব্দ আহিছে গতিকে কবলে কৈছে বাৰ্তাবাহকক তুমি জনগণক কুয়া যে মা কোনটো বিধান মিনাৰ মিনার রুসুলি বাৰ্তাবাহকসকলৰ মাজৰ পৰা মই কোনো নতুন বাৰ্তাবাহক নহয় মই কোনো একচেপশ্যনেল নহয় যিমান আল্লাহে ইতিমধ্যে বাৰ্তাবাহক প্ৰেৰণ কৰিছে তেনেধৰণৰে ময়ো এজন বাৰ্তাবাহক মই কোনো বিধান নহয় অৰ্থাৎ মোক একচেপশ্যনেলি পঠোৱা নাই ৱামা আদৰি বাৰ্তাবাহকক ক'বলৈ কৈ আছে কিন্তু আয়তৰ আৰম্ভণিতে প্ৰথমতে কৈছে যে তুমি কোৱা যে মই এই বাৰ্তাবাহকসকলৰ মাজৰ পৰা কোনো নতুন বাৰ্তাবাহক নহয় মই কোনো নতুন মেছেজ লৈ অহা নাই যিসমূহ মেছেজ আল্লাহে আৰম্ভণিৰে পৰা মানুহৰ কল্যাণৰ বাবে দি আহিছে সেই মেছেজ লৈহে প্ৰকৃততে মই এই কিতাপ আনিছোঁ যিহেতু এই কিতাপে এই কুৰাণে আগৰ সকলো কিতাপৰ সত্যতা স্থাপন কৰে গতিকে মূল দৰ্শন একেটাই এই দিশবোৰো কিন্তু আমি খুব বুজিব লাগিব সেইবাবে বাৰ্তাবাহকে ক'বলৈ কৈছে যে তুমি কৈ দিয়া মই সেই বাৰ্তাবাহকসকলৰ মাজৰ পৰা মই কিন্তু কোনো বিধান কোনো নতুন নহয় মই কোনো এক্সেপশ্যনেল এক্সট্ৰা অৰ্ডিনেৰী নহয় দ্বিতীয় এটি কথা ক'বলৈ কৈছে যে ৱামা আদৰি মা ইউফল বি মন কৰিব বাৰ্তাবাহকক কবলৈ কৈছে আল্লাহে দ্বিতীয় কথাটো কৈছে ৱামা আদি আৰু মই নাজানো এই বুলি কবলৈ কৈছে কি নাজানে বি মোৰ সৈতে কি হব সেই কথাটো মই নাজানো বুলি তুমি কোৱা ৱালা বিকুম আৰু তোমালোকৰ সৈতেও কি হব কিয় মতৰ দিনাখন মই নাজানো ইন আত্মা বেয় মইতো একোৱে ইত্তেবা নকৰো ইল্লা একচেপ্ট মই ইত্তেবা কৰু, মই অনুসৰণ কৰু, মই মানি চলো মা ইউহা ইলাইয়া যি মোৰ প্ৰতি বহি কৰিছে একমাত্ৰ মই সেইটোহে অনুসৰণ কৰু ইয়াৰ বাহিৰত মই আন একোৱে ইত্তেবা নকৰো ৱামা আনা আৰু মই আন একো নহয় এক নাজির মুবিন এজন দৃশ্যমান সতর্ককারীর বাদে মই আন একো নয় প্রিয় দর্শক এই আয়াতত বহু বিষয় কিন্তু আমি চিন্তা করব বিষয় ইয়াত ইমাই আছে প্রথম কথা কৈছে যে তুমি কুয়া মা কোন বিধান বিদান মির রসুলি যে রসুল সকলের পৰা মই কোনো নতুন নহয় এই আয়াতে স্পষ্ট করেছে যে আমার বার্তাবাহক বা এই কুড়াণ লৈ আহিছে তেও আগর আছিল বার্তাবাহক দৰে এজন বার্তাবাহক এও নহয় কিন্তু আমাক শিক্ষা দিয়া গৈছে কুড়াণর বাহিৰৰ বিভিন্ন ধৰণৰ কথারে সাইয়েদুল মুরসালিন যিমান বার্তাবাহক তেওঁলোকৰ চৈয়দ একেবাৰে ওপৰৰ মুহদ ছামক সৃষ্টি নকৰিলে বিশ্ব জগতৰ একোৱেই সৃষ্টি নকৰিলেহেঁতেন এইবোৰ কিন্তু কুৰাণৰ কথা নহয় কুৰাণৰ বাহিৰৰ কথা এনেধৰণৰ কথা বতৰাবোৰে মহম্মদ ছাল্লাচলামক একেবাৰে এক্সক্লুচিভ বনাইছে এক্সেপশ্যনেল বনাইছে আয়তে কিন্তু কৈছে বার্তা আল্লাহে কবলে আদেশ দিছে তুমি কই দিয়া মই কোনো নতুন নহয় রসুল সকলের মাজ মই কোনো এক্সেপশনেল নহয় এটি দিক দ্বিতীয় কৈছে যে তুমি কই দিয়া যে ওয়া মা মই মা মানে বি মোর হইতে কি হব মই নাজানো ওয়ালা বিকুম আর তোমালকর হইতে কি হব মই নাজানো গতিকে বাৰ্তাবাহকৰ আল্লাহে দিয়া যি পৰিধি তেখেতৰ কৰ্তৃত্বৰ যি পৰিসীমা সেই পৰিসীমা আমি কেতিয়াও চেৰাই যাব নালাগে আল্লাহে বাৰ্তাবাহকক ক'বলৈ কৈছে যে তুমি কৈ দিয়া যে মোৰ সৈতেই কি হ'ব মই নাজানো আৰু তোমালোকতো দূৰৰ কথা তোমালোকৰ সৈতে কি হ'ব মই নাজানো তেনেস্থলত সেই বাৰ্তাবাহকে কাক কেতিয়া কলে যে জাহান নামৰ পৰা যিসকলে লাহ লাহল্লাহ মহম্মদ ৰছুল্লা পঢ়িছিলে মই তেওঁলোকক উলিয়াই আনিম কাৰণ ইয়াততো কৈছো যে তেখেতেই নাজানো বুলি কবলৈ কৈছে যে মোৰ সৈতে কি হ'ব আৰু তোমালোকৰ কথাটো বাদেই দিয়া তোমালোকৰ সৈতে কি হ'ব মই সেইটো নাজানো বাৰ্তাবাহকে কুৰাণৰ দৃষ্টিভংগীত যদি আয়াতে আমাক এনেধৰণৰ কথা কৈছে যে বাৰ্তাবাহকে তেওঁৰ সৈতে কি হ'ব সেইটোও নাজানে আৰু জনগণৰ সৈতে কি হ'ব সেইটোও নাজানে তেনেস্থলত আমাৰ বাৰ্তাবাহকে যিসকলে লাইলাহাইল্লাহ মহম্মদ ৰছুল্লা কৰিছে তেওঁলোকক জাহান নামৰ জুইৰ পৰা উলিয়াই আনি জান্নাতত দিয়া কথাটো আমাৰ বাৰ্তাবাহকে ক'ত কেনেকৈ ক'লে এই আয়াত কি বিৰোধ কৰি কৈছে নেকি এজন নাও জিল্লা কেতিয়াও আয়াতর বিরুদ্ধে আয়াতর বিপরীতে যাব নাই কথা আমার বিশ্বাস আছে ইমান আছে সেইবাব আমি সেইজন বার্তাবাহকের প্রতি ইমান আনো যিজন যার্তাবাহক কেবল আল্লাহর দ্বারা প্রেড়িত আল্লাহর দ্বারা নাজিল হওয়া মাজলৈ মানুষের গৈছিল লার্তাবাহক আমি সেই দৃষ্টিভঙ্গি আমার বিশ্বাস কিন্তু সংখ্য়ক মানুহে আমার বার্তাবাহক একেবারে আল্লাহর সমকক্ষ করে দিয়ারও বহুতো উদাহরণ আছে লা ইলাহা ইহু মুহাম্মাদুর রসুল উল্লাহ আমি কলিমা পড়া গৈছে আল্লাহর হইতে মুহদ আল্লাহর বার্তাবাহক বলে এই কলিমা কোরআন মসজিদর কতোয় নাই উৰাণ মছজিদত কেৱল কলিমা পাব লা ইাহা ইাহা ইল্লাহ কলিমাহে পাব মহম্মদ পিছৰ অংশটো কোনে লগালে আল্লাহৰ সমকক্ষ কৰি একেটা কলিমা কোনে বনালে উৰাণ মছজিদতো কতো কোনেও বিচাৰি উলিয়াব নোৱাৰে এই দিশবোৰ প্ৰিয় দৰ্শকবিন্দ আমি যথেষ্ট চিন্তা কৰিব লাগিব চিন্তা কৰাৰ অৱকাশ আছে চিন্তা কৰি যদি আমি সঠিক সিদ্ধান্ত নলওঁ তেন্তে কিন্তু কুৰাণৰ বাহিৰে পথে আমাক কিন্তু বিপদত যে পেলাব তাত কোনো সন্দেহ নাই আমি যিমান পাৰোঁ আমি আপোনালোকৰ আগত দাঙি ধৰিছোঁ বাৰ্তাবাহকৰ কৰ্তৃত্বৰ পৰিধি এই আয়ত প্ৰকাশ পাইছে ক'বলৈ কৈছে তুমি কৈ দিয়া মই কোনো নতুন নহয় ৰচুলসকলৰ মাজত অৰ্থাৎ তেওঁ কোনো একচেপচনেল নহয় তেন্তে কেনেকৈ এই কথাটো কোনে ক'লে যে তেখেতক সৃষ্টি নকৰিলে বিশ্ব জগতৰ কাকো সৃষ্টি নকৰিলেহেঁতেন তেখেতক ছয়দুল মুৰ ছালিম এনেধৰণৰ বিষয়বস্তু কুৰাণ মছজিদত নাই ক'ৰ পৰা আহিছে দ্বিতীয়তে ইয়াত স্পষ্ট কৰিছ বাৰ্তাহকক ক'বলৈ কৈছে মোৰ কি হ'ব ময়ে নাজানো আৰু তোমালোকৰটো নাজানোৱে তেনেস্থলত আমাৰ বাৰ্তাবাহকে লাইলাহিল্লা মহম্মদৰ চুলুল্লা কলিমৰ পঢ়াজনক যে জাহান নামৰ পৰা উলিয়াই অনা কথাটো কোনে ক'লে বাৰ্তাবাহককতো তাৰ বিপৰীত কথা কবলৈ কৈছে যে মোৰ কি হ'ব মই নাজানো গতিকে প্ৰিয় দৰ্শকবিন্দ এই কথা বতৰাসমূহৰ যথেষ্ট প্ৰাসংগিকতা আছে সেইবাবে আমি কিছু আপোনালোকৰ আগত চৰ্চা দাঙি ধৰিছোঁ বাকী বিচাৰ বিবেচনা প্ৰত্যেকেই নিজে ল'ব যোনে যেনেকৈ ভাল দেখিছে তেনেকেই চলক আমি কেৱল আল্লাহৰ কিতাপৰ আয়াতে কি কৈছে সেই দিশটোহে আমি আপোনালোকৰ আগত দাঙি ধৰাৰ চেষ্টা কৰিছোঁ কাকো কোনো ধরনের জুর জবস্তির কথা নাই কাকো কোনো ভাল বেয়া কোনো কথা নাই কোনো ধরনের আবেগিক কথা নাই কথা বতরা একেবারে সরল একেবারে স্পষ্ট ট্রেন্সপারেন্ট কোনো জটিলতা নাই কেবল লাগে মানসিকতা বিশ্বাসের মানসিকতা লাগিব বুজার মানসিকতা লাগিব আল্লাহর আদেশ পালন করার মানসিকতা লাগিব এনে সম্ভব মানসিকতার যদি নিজের জীবন অতিবাহিত করব কর্মে তেনে লোকসকলের বাবেই আল্লাহে জান্নাত ঘোষণা করেছে একেবারে আয়াতর শেষর অংশ কৈছে যে তুমি কই দিয়া ওয়ামা আনা মানে আন একু নহয় ইজিরুম মুবিন একেবারে দৃশ্যমান স্পষ্ট এজন সতর্ককারী সতর্ক তেও নিজের পরও করা নাই আল্লাহে যে ধরনের সতর্ক জাহান নামর বিষয় জাহান নামর শাস্তির কথা কিন্তু আমার বার্তাবাহকর তো নিজের কথা নহাস প্রচার করেছে অর্থাৎ আল্লাহর কথার সতর্ক করবর বই সতর্ককারী একো নয় গতি প্রিয় দর্শক বৃন্দ আমার বার্তাবাহক আমাক যি মন মানসিকতার আমাক যে গড় দিয়া গৈছে কুরানোর ভঙ্গিরে আমি আপনার সকলকে আহ্বান জানাও যে বার্তাবাহকর প্রকৃত পরিচয় উৰাণ মছজিদৰ পৰা ল'ব লাগিব উৰাণ মছজিদৰ বাহিৰৰ বিভিন্ন ধৰণৰ আৱেগ ভৰা কথা বতৰাৰে বাৰ্তাবাহকৰ ব্যক্তিগত দিশসমূহক আমাক ফ'কাছ কৰি বাৰ্তাবাহকক ব্যক্তিগত দিশ আমাক অনুসৰণ কৰা কৰিবলৈ বাধ্য কৰোৱা গৈছে বা সমাজত প্ৰচলিত হৈ আছে বা গৰিষ্ঠ সংখ্যকেই তেনেধৰণেই চলি আছে ব্যক্তি বিশেষক আমি কেতিয়াও অনুসৰণ কৰিব নোৱাৰিম বার্তাবাহকে আমি সদাই কই আইসু। আল্লাহর বার্তা প্রেরণ আল্লাহর বার্তা মানুষের মাজত প্রচার করে আমি ইতিমধ্যে আয়াত পাই সন্মান করার বিষয়ে সহযোগ করার বিষয়ে সকল কিন্তু কিন্তু ইত্তাবা নুর উপর নূর অবতারণ করা গৈছে অর্থাৎ আল কুরআন অবতারণ করা গৈছে ইত্তেবার ক্ষেত্রত কিন্তু নূর। নুর প্রতি কুৰাণ মছজিদ নাজিল কৰা গৈছে আল্লাহে আদেশ কৰিছে বাৰ্তাবাহকক সন্মান কৰা বাৰ্তাবাহকক সহযোগ কৰা বাৰ্তাবাহকক যেনেধৰণে আল্লাহে কুৰাণ মছজিদত কৈছে সকলোবোৰ দিয়া কিন্তু অনুসৰণৰ ক্ষেত্ৰত হ'ব ইত্যাবা নুৰ উন জিলা ইলাই ইলাইহীন তেখেতৰ ওপৰত যি নাজিল কৰা গৈছে সেই দিশটোৱে সেই নূৰক ইত্যাবা কৰিবলৈ গৈছে এই দিশবোৰ প্ৰিয় দৰ্শকবিন্দ যথেষ্ট প্ৰাসংগিকতা আছে সাধ্যানুসৰি আমি চেষ্টা কৰিলোঁ বিষয়বস্তুবোৰ আপোনালোকৰ আগত দাঙি ধৰাৰ বাবে পুনৰ কৈছোঁ ইয়াত কোনো কাকো যুঁজবস্তিৰ কথা নাই যোনে যেনেকৈ ভাল দেখিছে তেনেকেই কৰক কিন্তু কুৰাণ মজিদে প্ৰকৃততে কি আহ্বান কৰিছে সেই দিশটোহে আমি আপোনালোকৰ আগত দাঙি ধৰাৰ চেষ্টা কৰিলোঁ তাৰ পৰৱৰ্তী আয়াত কৈছে কল তুমি কোৱা পুনৰ কৈ আছা চাওক কোৱা আৰ আই তুম তোমালোকে ভাবি চাইছানে সন্মুখৰ জনগণক যিসকলে কিন্তু মীন দুনিল্লাহি আল্লাহৰ উপৰিও আনক আহ্বান কৰি আছে আনক মধ্যস্থতাকাৰী কৰি লৈছে সেই লোকসকল এই দিশটো কিন্তু আমি পাহৰি গলে নহব সেই লোকসকলক আল্লাহে পুনৰ কবলৈ কৈছে কল তুমি কোৱা আৰ ৰা আই তুম তুম তোমালোক তোমালোক দি সন্মুখৰ সেই মীন দু নীলাহি জনগনক কবলৈ গৈ আছে যে তুমি কোৱা আৰ ৰা আই তুম প্ৰশ্ন কৰিছে যে তোমালোকে ভাবি চাইছা নে ইন কানা মিন আইন্দিল্লাহি যথেষ্ট টেকনিক্যাল কিন্তু আয়াত কবলে কৈছে কুল তুমি কোৱা আর আই তুম তোমালোকে ভাবি চাইছানে ইন কানা মিন আইন্দিল্লাহি যেহেতু আল্লাহর কিতাবক লয়ে বিতর্ক চলি আছে গতি কিতাব সন্দর্ভত কৈছে যে ইন কানা মিন আইন্দিল্লাহি এইখন যদি আল্লাহর পৰা অহাটো সঁচা হয় ওয়াকাফার তুম বিহি তৃতীয় তো তোমালোকে আল্লাহর কথাকেই অগ্রাহ্য করিছা টেকনিক্যাল আয়াত কিন্তু বুঝিব লাগিব ওয়াকাফার তুম বিহি ওয়া শাহিদা শাহিদুন মিন বনি ইসরাইল আলা মিছলিহি মন করিব বিষয় বস্তু আল্লাহর কিতাব জনগণের আগলে গৈছে আমার বার্তাবাহকর উপরত নাজিল হওয়া কিতাবর বার্তা মানুহর আগলে লৈ গৈছে কাৰ আগলৈ লৈ গৈছে যিসমূহ মানুহৰ আগত ইতিমধ্যে ইয়াৰ আগৰ কিতাপ তেওঁলোকৰ আগত কিতাপ ধাৰী আছিল তেওঁলোকৰ আগলৈ এই বাৰ্তালৈ গৈ আছে কিন্তু তেওঁলোকে এই কিতাপ আল কুৰাণ তেওঁলোকে কিন্তু একচেপ্ট কৰিবৰ কাৰণে তেওঁলোকে এগ্ৰী কৰা নাছিল গৰিষ্ঠ সংখ্যকেই গতিকে আল্লাহে বাৰ্তাবাহকক কবলৈ কৈছে তুমি কোৱা যদি এইখন প্ৰকৃততে আল্লাহৰ তৰফৰ পৰা আহিছে কিন্তু চোৱা তোমালোকে কিন্তু ইয়াকেই কিন্তু অগ্ৰাহ্য কৰিছা আৰু কৈছে ৱা শ্বাহিদা ইছৰাইলাক বানী ইছৰাইলৰ প্ৰসংগ আহিছে যিহেতু সন্মুখত বানী ইছৰাইলৰ কোম অৰ্থাৎ আগৰ কিতাপ ধাৰী কোম আছে গতিকে কৈছে ৱা শ্বাহিদা শ্বাহিদ মীন বানী ইছৰাইলা বনী ইছৰাইলৰ কৌমৰ তৰফৰ পৰা এজন সাক্ষীদাতাই সাক্ষী দি কয় কৈছে যে আলা মিছলিহি এই কিতাপখনৰ দৰে সিহঁতৰ ওচৰতো যে এখন কিতাপ থকাৰ কথাটো বনি ইছৰাইলৰ কৌমৰ মাজৰ পৰা এজন সাক্ষীদাতাই আহি এই কথাটো স্বীকাৰ কৰি লৈছে যে এনেধৰণৰ কিতাপ তেওঁলোকৰ এনে এনেধৰণৰে এখন কিতাপ যে সিহঁতৰ ওচৰলৈ আহিছে অৰ্থাৎ এই কিতাপে আগৰ কিতাপসমূহৰ যিহেতু সত্যতা স্থাপন কৰিছে গতিকে আল্লাহে কৈছে যে ৱা শ্বাহিদা শ্বাহিদুন মিন বনী ইছৰাইল বনি ইছৰাইলৰ কৌমৰ পৰা এজন সাক্ষীদাতাই সাক্ষী দি কৈছে যে আলা মিছলিহি এই কিতাপখনৰ দৰেই ফাআ মান তাৰপিছত তেওঁ বিশ্বাস আনি লৈছে বনি ইছৰাইলৰ কৌমে আল্লাহৰ কিতাবৰ এই আল পুৰাণৰ ওপৰত বিশ্বাস আনি লৈছে বা ষ্টাফ বাইতুম আৰু তোমালোকে দাম্ভিক হৈ আছা তোমালোকৰ মাজৰ পৰাই দেখোন এজন সাক্ষীদাতা আহি কৈছে যে এনেধৰণৰ কিতাপ মিচলিহি এনেধৰণৰ কিতাপ এখনৰ বিষয়ে তেওঁ দেখোন স্বীকাৰ কৰি লৈছে আৰু তেওঁ তাৰ ওপৰত বিশ্বাস আনিছে বাই ষ্টাক বাৰতুম আৰু তোমালোকে ইয়াক গ্ৰহণ নকৰি ষ্টাক বাৰতুম তোমালোকে দাম্ভিক হৈ আছা যে নহব এইখন কিতাপ নহব আমাৰ কিতাপেই ঠিক আছে এইখন কিতাপ নহব ষ্টাক বাৰতুম তোমালোকে দাম্ভিক হৈ আছা ইন আল্লাহা জানি ৰাখিবা নিশ্চয় আল্লাহে লাহে দি কেতিয়াও পৰিচালিত নকৰে সঠিক পথত এই দিশটো জানি ৰাখিবা গতিকে আলহামদাহ প্ৰিয় দৰ্শকবিন্দৰ প্ৰতি লক্ষ্য ৰাখি আমাৰ আজিৰ এই অনুবাদ চৰ্চাৰ ধাৰাবাহিকতা আমি এই দহ নং আয়ততে আমি সমাপ্ত কৰিব বিচাৰিছো আমি আশা ৰাখিম ইঞ্চা আল্লা বিষয়বস্তু যথেষ্ট গভীৰৰ মাঝেলে আমি সোমাই আইসু প্রত্যেকই যাতে বিষয়বস্তু হম গুরুত্ব হওয়ার চিন্তা করে নিজর লাভালাবর ভাবে আলহামদুলিল্লাহ রাব্বানা আমন্না বিমা আনজালতা ওয়াত্তাবানা আররাসূল ফাক্তুবনা মাআস সাহিদিন মা আলাইনা ইল্লাল বালাগ ওয়া মা ইল্লা বিল্লাহ সালাম আলাইকুম